আৰম্ভণিতে সমূহ পৰীক্ষাৰ্থীকে মই মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। যিহেতু পৰীক্ষা চলি আছে, হায়াৰ ছেকেণ্ডেৰী ফাইনেল চলি আছে আৰু মেট্ৰিক 16 তাৰিখৰ পৰা আছে, গতিকে তেওঁলোকলৈ মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি মই আৰম্ভ কৰিছোঁ ভিডিঅ'টো স্কুলতে, যিহেতু আজি সৰস্বতী পূজা আৰু সৰস্বতী পূজাৰো সকলোকে শুভেচ্ছা জনালোঁ। প্ৰথমে ধূপ চাকি জ্বলাই লৈ ভগৱানলৈ মই প্ৰাৰ্থনা জনাইছোঁ যাতে আজিৰ দিনটো ভালদৰে পাৰ হৈ যায়, পূজাখন যাতে সুন্দৰভাৱে হৈ যায়, তাৰ বাবে ভগৱানৰ ওচৰত মই প্ৰাৰ্থনা জনাইছোঁ। আৰু এয়া দাদাক মাতি লৈ আহিছোঁ, মানে গৌতম দাক মাতি লৈ আহিছোঁ চোলাটো জ্বলাই দিবলৈ, কাৰণ বহুত ডাঙৰে বহুত ভয় লাগে আমাৰ জ্বলাবলৈ। আৰু প্ৰত্যেক বছৰে আমাক দাদাই জ্বলাই দিয়ে, দাদাক মানে মাতি লৈ আহোঁ আৰু যি কৰি থাকিলেও মানে দাদাক মাতি লৈ আহোঁ। আৰু দাদাই কিন্তু ধুনীয়াকৈ আমাক এইখিনি কাম কৰি দিয়ে আৰু, তাৰ বাবে দাদাক বহুত বহুত ধন্যবাদ। এয়া আমাৰ কাকলি, আৰু প্ৰত্যেক বছৰে কাকলিয়ে পায়স বনায়, এতিয়া পায়স বনাই আছে কাৰণ আমাৰ পুৰোহিত আহিলে আগতে পায়স লাগিব যিহেতু, গতিকে তাই আগে ভাগে পায়সখিনি বনাইছে, প্ৰত্যেক বছৰে বনায় আৰু বৰ টেষ্টি বনায় তাই। এয়া আমাৰ মণ্ডপটো একদম চিম্পুলকে সজাইছোঁ, এয়া আৰু চাৰিওফালে কাপোৰৰ এনেকৈ ধুনীয়াকৈ দি দিছোঁ। পুৰোহিত আহি পোৱা নাই, গতিকে পুৰোহিত আহিলে প্ৰতিমা স্থাপন হ'ব। এয়া আমাৰ ভনীতা মিচ, আৰু প্ৰত্যেক বছৰে তেওঁৱেই প্ৰসাদৰ যিখিনি যোগাৰ সেইখিনি তেওঁৱেই কৰে, আৰু এনেকৈ মুখ বুট যিমানখিনি ধুব লগা থাকে তেওঁৱেই ধুৱে, প্ৰত্যেক বছৰে এইখিনি কাম তেওঁৱেই কৰে। আৰু কালিৰ ভিডিঅ'টো একদম ভাল হোৱা নাই, কাৰণ ষ্টুডেণ্টে কৰিছে কি কৰিছে কি কৰা নাই তেনেকুৱাকৈ কৰিলে, আৰু ময়ো তেনেকৈ আপলোড দি থৈ দিলোঁ, গতিকে ভাল হোৱা নাই। আৰু আজিও যিহেতু ময়ে পূজাত বহিম, গতিকে ষ্টুডেণ্টেই মানে ধৰিব মোবাইল, গতিকে ভিডিঅ' কি হয় মই নাজানো। আমাৰ পুৰোহিত আহি পালে, এটা পূজা আমাৰ পূজাৰ কাম আগবাঢ়িব, এখেতক সুধিছোঁ মই, এখেত আহে আমাৰ বিজয়নগৰৰ পৰা। আৰু কিমান বছৰ আহিলে আপুনি? মই যোৱা 8 বছৰ ধৰি আহিছোঁ ইয়াতে, আমাৰ একদম পাৰ্মানেণ্ট, যেতিয়ালৈকে আমি মানে পূজা কৰি থাকিম তেতিয়ালৈকে আপুনি আহি থাকিব লাগিব। স্মৰণ কৰি হৰি বোলো হৰি বোলো হৰি এয়া পূজাৰ বাবে ৰেডি হ'লো, মেখেলা চাদৰ পিন্ধিলো আৰু এতিয়া যাওঁ, পূজা আৰম্ভ কৰিব, গতিকে সোনকালে সোনকালে যাওঁ, দেখাই দি আছো ৰ'ব মোৰ গোটেই লুকটো। এয়া মোৰ ফুল লুক, এতিয়া যাওঁ স্কুলত, পূজাত বহিব লাগিব, গতিকে বেছি দেৰি নকৰো, ঠিক আছে বলক। আমি এটা পূজাত বহিম, আৰু মোৰ লগত এবাৰ টিনাও পূজা কৰিব। টিনা কৈ দিয়াচোন তুমি কি পৰীক্ষা দিবা? মই ক্লাছ 12ৰ বোৰ্ডছ ফাইনেল দিম এবাৰ, তাইৰ পৰীক্ষা আৰম্ভ হোৱা নাই CBSE যিহেতু, গতিকে আমি এইবাৰ দুইটাই পূজা কৰিম আৰু আপোনালোকে চাই থাকিব ন। আমাৰ কণমানীসকল আৰু কি ধুনীয়া ধুনীয়া ড্ৰেছ কৰি আহিছে, কি মৰম লাগিছে, এয়া মই দেখাই দিছোঁ একদম ধুনীয়াকৈ। এইয়া হাই কৈ দিয়া, বাকীখিনিকো দেখাই দিছোঁ। এয়া আমাৰ পৰিয়ালৰ সদস্য কেইগৰাকী, ধুনীয়াকৈ সাজি কাচি আহিছে আৰু ইটছ মি। সিন্দুৰ
আমার গেস্ট মানে বাইদেউ বহু বছর মোর স্কুলত কাম কৰিছে বহুত বছর কেই বছর আহা নাই তিনি চারি বছর আহা নাই কারণ আমার নতুন স্কুল দেখা নাই আর আজি আহি দেখিছে ভাল লাগিছে বলে কৈছে মোর বিরাট ভাল লাগি কৈছে ভাল লাগা বলে কোৱা কারণে আমার গেস্ট এয়া আমার খিচড়ি হয়ে গেল আপনার মুখ এবার দেখাই দিয়ক কোনে বনাইছে তেতিয়াহে গম পাব এটা আমার প্রসাদ বিতরণ আর এয়া টুপুলা বনায় থাকা হয়েছে প্রসাদর কারণে আমার লাইন মাঘবিলাক লাইন হয়েছে আমার খিচড়ি হয়ে গেল এটা খাবলে বহিছে সন্মানী সকলে খাবলে বহিছে ভাল হয়েছে নে হ্যাঁ লৌকি ভাল লাগিছে নে খাই তুমি দেখোন একো লোৱাই নাই নে দিয়াই নাই তোমালোকক হ্যাঁ কোৱাচোন কি খাই ভাল লাগিছে বেছি নিমক একটু করে ময়লা।